ফুৰিবলৈ ওলাইছিলোঁ আৰু এতিয়া আহি পালোহি কলীয়া ভোমোৰা সেতু। খন পাই ভাবিলোঁ ভিডিঅ' এটাকে বনাওঁ আৰু আপোনালোককো দেখাওঁ বুলি। দলংখনৰ দুয়োপাৰে আছে আৰক্ষী চকী। ভিডিঅ'টো গাড়ীৰ ভিতৰৰ পৰাই বনালোঁ কাৰণ ইয়াত কোনো ধৰণৰ যান বাহন ৰখাই ভিডিঅ' বনোৱা বা ফটো উঠাৰ অনুমতি নাই। কাৰণ দলংখন বহুত ঠেক আৰু ঠেক হোৱাৰ বাবেই কাষতে এখন নতুনকৈ নিৰ্মাণ কৰিছে দলং এখন। এই দলংখনৰ দৈৰ্ঘ্য হ'ল ৩.১৫ কিলোমিটাৰ। এই দলংখন নিৰ্মাণ কৰিছিল 1981 চনত আৰু নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হৈছিল 1987 চনত। নমো ব্ৰহ্মপুত্ৰ নমামি ব্ৰহ্মপুত্ৰ কভি শান্ত বহে কভি ৰুদ্ৰ पल पल एक नया चित्र ओ जिंदगी के सखा यूं ही बहना तू है सृष्टि ब्रह्मा तेरे पिता नमो ब्रह्मपुत्र नमामि ब्रह्मपुत्र तेरी लहरों में पिता গছ-গছনিবোৰ সেইখিনিতে এটা ধুনীয়া পিকনিক প্লেচ আছে। মই এবাৰ আহিছিলোঁ চাবলৈ, আহি বহুত ভাল লাগিছিল। এটা সুন্দৰ পৰিৱেশ। আহিব পাৰে আপোনালোকে দেই ইয়াত পিকনিক খাবলৈ। বহুত की बाहें मिले तेरी बूंदों से फसलों के मोती खिले सदियों से तेरे किनारे जीवन का है खजाना तू बहना यूं ही बहना ये धरती सजल कर बहना तू देश के कंधे का है नीला दुशाला नमो ब्रह्मपुत्र नमामि ब्रह्मपुत्र तेरी लहरों में जीवन की आहट मिले तेरी बूंदों से दुनिया की आंसू धुले नदियाँ नहीं नद कहे तुझको कभी क्रोध ना दिखलाना तेरा सदियों से जारी है बहना तुझे क्या क्या नहीं पड़ा सहना यहाँ बसी हर धड़कन का तू ही है रखवाला नमो ब्रह्मपुत्र नमामि ब्रह्मपुत्र अभिशान